প্রাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ক্ৰমাগতভাৱে এতিয়া আৰক্ষী প্ৰশাসন ড্ৰাগছৰ বিৰুদ্ধে সষ্টম হৈ পৰিছে। তেনে পৰিপ্ৰেক্ষিতত এইবাৰ অভয়াপুৰীত ড্ৰাগছৰ বিৰুদ্ধে চলালে তীব্ৰ অভিযান আৰক্ষী প্ৰশাসনে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমিটৰ দৰ্শকসকলক। 6 লাখ টকাৰ নিচাজাতীয় টেবলেট জব্দ কৰা হৈছে বৃহৎ অভিযানত। যোগীঘোপাৰ জাওকুৰাত আৰক্ষীৰ বৃহৎ অভিযান। মাজনিশা আৰক্ষীয়ে লাভ কৰিছিল গোপন খবৰৰ ইনপুট আৰু 60,000 টেবলেট জব্দ কৰা হৈছে। আৰু 60,592টা নিচাজাতীয় টেবলেট জব্দ কৰিছে গোপন খবৰৰ ভিত্তিত। টেবলেটখিনিৰ বজাৰ মূল্য প্ৰায় 6 লাখ টকাতকৈ অধিক হ'ব বুলি ইতিমধ্যে আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। গ্ৰেপ্তাৰ হৈছে ইমদাদুল হক, জিয়াৰুল হক আৰু মহিৰুল ইছলাম আৰু গুলবাৰ হুছেইন নামৰ 40জনকৈ সৰবৰাহকাৰী। যোগীঘোপা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাহুল দেউৰীৰ নেতৃত্বত নিশাৰ ভাগত চলিছিল অভিযান। অভিযানত ছাদ্দাম হুছেইন নামৰ এজন ঘৰৰ পৰা উদ্ধাৰ হৈছে নিচাজাতীয় টেবলেটখিনি। দীৰ্ঘদিন ধৰি ব্যৱসায়ত জড়িত হৈ আছিল ধৃত 4জন। অধিক তথ্য জানিবৰ বাবে আৰক্ষীয়ে মাৰাথান জৰা অব্যাহত ৰাখিছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমিটৰ দৰ্শকসকলক। কিন্তু যোগীঘোপাত আৰক্ষীয়ে চলালে বৃহৎ অভিযান আৰু যোগীঘোপাত আৰক্ষীৰ অভিযানত প্ৰায় 60,592টা টেবলেট জব্দ কৰা হৈছে, যিখিনিৰ বজাৰ মূল্য 1,00,000 টকা। টেবলেটখিনিৰ বজাৰ মূল্য 6 লাখতকৈ অধিক হ'ব বুলি ইতিমধ্যে আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। টাইমিটৰ সোঁফালৰ স্ক্ৰীণত আমি কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ। এই টেবলেটসমূহলৈ মন কৰক, এয়া হৈছে নিচাজাতীয় টেবলেট আৰু এইসমূহ টেবলেট বজাৰত মুকলি কৰি দিয়াৰ পাছতেই যুৱ প্ৰজন্মক বিপথে পৰিচালিত কৰি আহিছে একাংশ দুষ্কৃতিকাৰীয়ে। তেনে পৰিপ্ৰেক্ষিতত আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট আৰু নিশাৰ ভাগত আৰক্ষীয়ে চলালে অভিযান আৰু এই অভিযানকালতে 4টাকৈ সৰবৰাহকাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ড্ৰাগছ মুক্ত অসম গঢ়াৰ লক্ষ্য কৰি লৈছে, সেই সময়তে কিন্তু একাংশ দুষ্ট চক্ৰই চলাই আহিছে সৰবৰাহ। আৰু তাৰ মাজতে আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে আৰু আৰক্ষীয়ে এইবাৰ গ্ৰেপ্তাৰ কৰিছে 4টাকৈ দুৰ্ধৰ্ষ ড্ৰাগছ সৰবৰাহকাৰী। আৰু আমি জিয়াৰুল হক নামৰ এজন মানে ব্যক্তি এজনক আমি এপ্ৰিহেণ্ড কৰিছিলোঁ কাবাদৰী তিনিআলিৰ পৰা, মানে ৰূপধৰ পঞ্চায়তৰ পৰা এৰিয়াৰ পৰা। তাৰপিছত তেখেতৰ লগত আমি 144 মানে কেপচুল পালোঁ, চেম্পেক্স কেপচুল আছে তেওঁৰ লগত পালোঁ। তাৰপিছত তেওঁক মানে হেৰি ঘৰ লৈ যোৱা হ'ল, তেখেতৰ ঘৰ তাতে আমি হাউচ ৱাৰ্ক কৰোঁতে তেওঁৰ ঘৰৰ পৰা 120 চেম্পেক্স কেপচুল আৰু পালোঁ, মানে ঘৰতে পালোঁ, চিজ কৰা হ'ল। তাৰপিছত আমি তেওঁৰ পৰা যে গম পালোঁ যে তেওঁৰ লগত আৰু 3জন মানুহ মানে লগত আছিলে। তেওঁলোকৰ নাম হৈছে ইমদাদুল হক, মহিৰুল ইছলাম, গুলবাৰ হুছেইন। তেওঁলোক মানে তাত আমি তেওঁলোকক মানে বিচাৰি যোৱা হ'ল। তাৰপিছত তাত আমি তেওঁলোকক কাবাইদৰী তিনিআলিতে আমি এপ্ৰিহেণ্ড কৰিলোঁ আৰু লগতে এখন বাইক এখন পালোঁ, পালচাৰ বাইক এখন, সেইখন আমি চিজ কৰিছোঁ আৰু দুটা মোবাইল আৰু লগতে 396 SPS ফেন পাছ কেপচুল আমি পাইছোঁ তেওঁলোকৰ লগত। আৰু তাৰপিছত আমি আৰু এটা লিড পালোঁ যে ছাদ্দাম হুছেইন নামৰ এজন মানুহৰ পৰা তেওঁলোকে মানে প্ৰায় বস্তুটো কিনে, মানে টেবলেট বা কেপচুল মানে লৈ থাকে আৰু ৰেগুলাৰ, মানে এনেকুৱা লেনদেন কৰি থাকে। তাৰপিছত আমাৰ ৰাতি আমি লেট নাইট এটা আপোনাৰ চাৰ্জ অপাৰেশ্যন কৰা হৈছিলে জাওকুৰা গাঁৱত। তাত আমি 60,000 টেবলেট মানে এণ্টি পেইন নামৰ এটা টেবলেট আছে, সেই টেবলেট 60,000 আমি চিজ কৰিছোঁ। তাৰপৰা মানে ঘৰৰ পৰা ৰিকভাৰী কৰিছোঁ, ইনভেষ্টমেণ্ট আমি চলাম চলাই আছোঁ আৰু হয়তো মানুহ আৰু মানে আমি ধৰিবলৈ সক্ষম হ'ম।